আরে মোক ফোন কৰিছে, কয় মই শ্বাহৰুখ খান। মই বোলো ঠিক আছে, কথা পাতিছোঁ। মোক কৈছে মোৰ চিনেমাখন গণ্ডগোল হ'ব নালাগে। মই বোলো নাম কি চিনেমাৰ? তেতিয়া তেওঁ মোক নাম কৈছে। তেতিয়া মই বোলো ঠিক আছে। এটা কাম কৰক, আপোনালোক কিয় পাঠানক লৈ ইমান ব্যস্ত? এনেকুৱা পাঠান চাঠান ওলাই থাকিব, যাব ওলাব, কিয় ইমান ব্যস্ত হৈ আছে ভাই? মই এটা কথা বুজি নাপাওঁ, হেৰি ইমান যদি আপোনালোকে এইটোক লৈ ব্যস্ত হৈ থাকে, তেতিয়াহ'লে বাকী ইমান কাম আছে। এনেকুৱা কত পাঠান আহিছে, কত পাঠান যাব, কিহৰ কাৰণে আমি ইমান টেনশ্যন ল'ব লাগে? আমাৰ অসমত ধৰক, মই আগতে কৈছোঁ, কিমান বাৰ্ণিং ইছ্যুজ আছে। এইটো লৈ পেলাই শ্বাহৰুখ খানে মুখ্যমন্ত্ৰী, সেইটো এটা, আৰে বাবা ফোন কিমানে কৰি থাকে যে ৰাতি 2টাত ফোন, মইতো ৰাতি 4টাতো ফোন উঠাওঁ, 2টা 3টা 4টা। মোক তেওঁ 7:30 বজাত টেক্সট মেছেজ কৰিছে যে আই ৱান্ট টু টক টু ইউ। মই সময় পোৱা নাইতো, মই 2টাত কথা পাতিছোঁ। শ্বাহৰুখ খানে মোক 7:30 টেক্সট কৰিছে, মইতো 7:45তে তেওঁ ফোনটো কৰিব নোৱাৰোঁ না, মোৰতো কিউট আহিব না, এটা এটাকৈ কিউ ক্লিয়াৰ কৰি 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 লাষ্ট কিউত তেওঁ আহিছে, মই কৰি দিছোঁ তেওঁ, হয় নহয়? এইটো লৈ পেলাই ইমান মই কালি ছ'চিয়েল মিডিয়াও দেখিছোঁ, বাপ ৰে, ইমান ইম্পৰ্টেণ্ট মানুহ বুলি মই ভবাও নাছিলোঁ। আৰু মইতো জীৱনত চিনেমা টিনেমাও চোৱা নাই, এইবিলাকো মই নাজানো। মই ক'ৰবাত, মইতো চিনেমাই 2001ৰ পিছত মেক্সিমাম 6খন 7খন চাইছোঁ, গতিকে মোৰ ইমান আইডিয়াও নাই। সঁচা কথা, মোক সোধোঁতে মই লগে লগে উত্তৰ দিছোঁ নাজানো বুলি, কিন্তু একচুৱেলিও যদি আপোনালোকে মোক সোধে, মই বম্বেৰ ফিল্ম এক্টৰ নাম দাম নাজানো। নাই, মোক এইটোৱে কৈছে যে মেৰা ফিল্ম কা কুছ প্ৰব্লেম গুৱাহাটী মে হোৱা হে, মই বোলো আপকা ফিল্ম কা নাম ক্যা হে, বোলে পাঠান। মই বোলো ঠিক হে, মে সবকো বাটা দুংগা, কোই ডিষ্টাৰ্ব নেহি হোগা। এই এইটোৱে কৈছোঁ আৰু, বাকী ওম হি সেন্ড মি এ টেক্সট এট 7:40, বাট আই হেড সো মেনি রিকুয়েস্ট ফর ফোন কল, সো দেন আরামসে এক এক করকে কিউ খতম করকে মে 2 বাজে উনকো বোলা প্লিজ কল, হি এগেন কল, হামনে বাত কিয়া, হো গিয়া 2 মিনিট কা, ইসমে কিয়া ইতনা জাদা হ্যায়। অঁ, এইটো আসল কব লাগে G20 কথা, আপনাদের কত পাঠানত লাগি আছে। পাঠান মানে কিনো? মানে ভারতত আৰু একো সিনেমা হোৱা নাই, এইখনক লৈ কিয় ইমান? মই একচুয়ালি মই জানিব ইচ্ছা যে এইখনক লৈ কিয় ইমান হুলস্থুল হৈ আছে? বয়কট কৰিলে টিকট কাটা মানে টিকট কাটিব, বয়কট কৰা মানে বয়কট কৰিব, এইটো লৈ কিয় ডিসকাছ হয়? কিয় কিয় কত হল তো ভাঙা, কোনো কেস টেস নাই, তো মোক কত পোস্টার, মূর পোস্টার ভাঙি দিয়ে কোনবা আপনাদের সুধে জানো যে হিমন্ত বিশ্ব শর্মার পোস্টার খন যে ফালিছে একশন লক, মূর পোস্টার মানুষে কিমান বেয়া কই মারি থই দিয়ে ভাই, আমার কেনে অলপ চিন্তা করকসুন, আমার পোস্টার বিলাক নাফালে নেকি? তেতিয়া তো কোনো সংবাদ মেলত এইটো ইস্যু নাহে, হয় নহয়? আমার পোস্টার ভাঙি দিয়ে জয়ন্তৰ পোষ্টাৰো মই নলবাৰীত ফাটি থকা দেখিছোঁ, এইটোতো আপোনালোকে আলোচনাই নকৰে। কাৰোবাৰ পোষ্টাৰখন ফাটি যোৱাত কিয় ইমান চিন্তা কৰি আছে? আমাৰ ঘৰৰ মানুহজনৰ পোষ্টাৰ ফটাৰ কথাটো কেতিয়াও আপোনালোকে আলোচনাত নানে, হয়নে? অলপমান মাইণ্ডটো চেঞ্জ কৰক, এইবিলাকৰ পৰা আগত যাওক। চিনেমা চোৱা মানুহে চিনেমা চাব, নোচোৱা মানুহে নাচায়, যি ডিউটি দিব লাগে ডিউটি দিব। খালি অঁ, এইটো কথা ঠিক, আমি অসমৰ পৰা কোনো বেড নেম আমি হ'ব নিদিওঁ, কিন্তু বাকী আর পোস্টার ফালারও একটা বাদী থাকে নেকি? কোনবাই বেয়া পাইছে ফালি দিছে পোস্টার, কোনবাই লগাব খুঁজছে লগাই দিছে, গুৱাহাটীত পোস্টার ফালা সিঙা দিনটো হয়ে থাকে, সবর উপর এইটো কোনো ক্রাইমে নাই, সেকশন কি লগাব? আজি যদি G20ৰ পোস্টার লগাইছো, কালি যদি কোনোবা যেন মানুহে ফাটাই থৈ যায়, তাত সেকশন কি? তাত কোনো সেকশনে নাই। কিন্তু কোনোবাই যদি চিনেমা চোৱা মানুহক হাতে দি ধৰি ৰাখে বা বাধা দিয়ে, সেইটো একশ্যন হ'ব, হয় নে? ইমান আপোনালোক টেনশ্যন খাই গৈছে, মোক দুজন মানুহে হৈছে আপুনি অমুকক চিনি নাপায়। মই বোলো হাৰে বাবা, মই কিয় চিনি পাব লাগে? মই অসমৰে 3 কোটি মানুহৰ কিমানক চিনি নাপাওঁ? মোক ভোট দিয়া মানুহকে মই চিনি নাপাওঁ, যাৰ মই নিমখ খাই আছোঁ তাকেই মই চিনি নাপাওঁ, হয় নহয়?
আপনালোকৰ কিমানজনক নামে হৈতে না জানো, আপনালোকৰ টেনশন নাই যে আপনালোকৰ নাম মই না জানো, আপনালোকৰ টেনশন হৈ আছে অমুকৰ নাম মই কিয় না জানো। মই তো এইটো অদ্ভুত মেণ্টেলিটি দেখা পালো যোৱা দুদিন। মানে কি এইবিলাক, আমিতো আমাৰ দিনততো অমিতাভ বচ্চনৰ নাম জানো, ধৰ্মেন্দ্ৰৰ নাম জানো, জিতেন্দ্ৰৰ নাম জানো, মই ইমানলৈকে চিনেমা চাইছোঁ, তাৰপিছত আৰু মই চোৱা নাই। এতিয়া মোৰ ছোৱালীয়ে কৈ আছে, কোনোবা মোক কালি তাই ফোন কৰিছে, কিবা কি নাম কৈছিল, কিবা এটা নাম কৈছে বোলে এইটো আৰু বেছি পপুলাৰ বোলে, কি আহিয়ান নেকি, তাই কিবা এনেকুৱা কৈ আছিলে। গতিকে এইবোৰ জেনেৰেশ্যন লৈ মানুহৰ এট্ৰেকশ্যন থাকে না। আমাৰ জেনেৰেশ্যনৰ এট্ৰেকশ্যন আছিল অমিতাভ বচ্চন, ধৰ্মেন্দ্ৰ, কোনোবা জেনেৰেশ্যনৰ এট্ৰেকশ্যন কোনোবা থাকিব, কোনোবা জেনেৰেশ্যনৰ এট্ৰেকশ্যন কোনোবা থাকিব। আমি এইবিলাক কিয় ডিছকাছ কৰোঁ, আমি বুজিয়ে নাপাওঁ। আমি এইবিলাক আদা বেপাৰী জাহাজৰ খবৰ লৈ কি লাভ আছে? No, I have explained that in my last press conference. Let us not repeat the same question every time. On a light note, Saturday शाम तक आप शाहरुख खान को नहीं जानते? हाँ, मैं अभी भी नहीं, मुझको इंट्रोड्यूस किया ना, मेरे पास टेक्स्ट है, he sent me a text that I am शाहरुख खान, I want to talk to you. अभी जानते हैं शाहरुख खान? मैं इतना ही जानता हूँ कि उन्होंने कुछ फिल्म बनाया है, I know to that extent. मैं पूरा आप लोग को बता देता हूँ। एक मेरा जान पहचान लोगों ने मुझको शाम को बोला कि आपको कोई वन शाहरुख खान विल कॉल यू, तो मैं 7:15 आई गॉट ए टेक्स्ट मैसेज दैट आई एम सो एंड सो, आई वांट टू टॉक टू यू। आई डिड नॉट गॉट द टाइम एट 2 AM, बिकॉज नॉर्मली आई कॉल पीपल 2, 3, 4, ये तो मेरा रूटीन है। तो आई टोल्ड हिम दैट यू कैन नाउ कॉल मी, ही कॉल मी, आई टॉक नाइसली, ही सेड दैट, आई सेड दैट असम में कोई डिस्टर्ब नहीं होगा। बट आप लोग जो बोला कि 26 घंटा पहले नहीं जानता था, अभी कैसे जान गया? अरे भाई, आपको मैं कल तक नहीं जानता था जब तक आप गुवाहाटी नहीं आया था, तो जो दिन गुवाहाटी आया जान पहचान हुआ ना। कुने सिनेमा सा कार समय आसे भाई, मैं तो चांस पाले डॉक्टर बेजबरुआ चम, सेखन आम चम, काश्मीरी फाइल आको आहिल आको चम।